হেল্ল' বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকৰ খবৰ নিশ্চয় ভাল, মোৰ হ'লে বিৰাটেই ভাল। আৰু এয়া মানে গা পা ধুই আহি পেলাই দেখিলোঁ নাৰিকল পাৰি আছে, হেনো কিনো কাৰোবাৰ চাওঁ বোলো। আৰু এয়া দেখিছে নহয়, গাড়ী এখন আহিছে ডাব নাৰিকলৰ। তো মানুহৰ ঘৰৰ পৰা মানে মানুহৰ ঘৰৰ যাৰ যিমান মানে ঘৰত নাৰিকল আছে ডাব নাৰিকল, তো তেওঁলোকৰ পৰা পূৰা একদম উঠাই লৈ যায়। আৰু এয়া ওচৰৰ কাষৰে পেহী হয়, হাই দি আছে আৰু এয়া দেখিলোঁতো ওচৰৰে। তো নাৰিকল পাৰি আছে আমাৰ ঘৰত, যিহেতুকে ছয়ডাল নাৰিকল আছে, তো সেইটো কাৰণে ডাব নাৰিকলখিনি মানে বেচিব। আৰু এয়া চাওকচোন টেকনিক, চাওক নাৰিকল কেনেকুৱাকৈ পূৰা একদম নমাই দিছে, দেখিয়ে ভাল লাগিছে। আৰু আমাৰ ইয়াত যোৰা 50 টকাকৈ দিছে, সিহঁতে এটাত 50 টকাকৈ বেচে দিয়কচোন, সেইটো বেলেগ কথা, বিজনেছ আৰু বিজনেছেই। আৰু সৰু সৰু কেইটামান নাৰিকল আছিলে, বহুত মানে সেইকেইটা বোলে বিক্ৰী নহ'ব, সিহঁতে নধৰে। তো সেইটো কাৰণে ৰাস্তাত যিমানবোৰ পোৱালি আছিলে সৰু ডাঙৰ চবেই মানে কাটি কাটি দি আছে, আৰু ডাব নাৰিকলৰ পানীটো খাইছে। পানীটো ইমানেই মিঠা আছিলে, কি ক'ম আৰু, সৰু হ'লেও মানে পানী ভৰ্তি আছিলে। তো সেইকেইটা সিহঁতে নিনিলে, কৈছে ইমান সৰু নাৰিকল মানুহে নিকিনিব, কিন্তু পানী ফুল পানী আছিলে। নিজে খাই পেলাই গম পাইছোঁ, ষ্ট্ৰ লৈ পেলাই খাইছোঁ, ইমান টেষ্টি। আৰু এয়া চাওকচোন ঘৰৰে কঁঠাল, কঁঠালৰ গুটি, কঁঠাল ইমান ডাঙৰ ডাঙৰ লাগে নহয় আমাৰ কঁঠাল, বাপৰে। ইয়াত চাগে কাৰো এনেকৈ ডাঙৰ কঁঠাল নায়েই, মই দেখাত আৰু দেই ডাবৰ পূৰা ফুল ফুল হৈ গৈছে, আৰু ইয়াত গুটি গুটি মেইন আৰু কঁঠালৰ। তো পিছদিনা আহি গ'লোঁ মামীহঁতৰ ঘৰ, ৰাস্তাটোনো কিমান দেখুৱাম অহা ৰাস্তাটো। তো মামীয়ে দেখিছে নহয় কুৰ্তি লৈ পেলাই চিলাব গৈছে, যিহেতুকে আহি পাই পেলাই আমি যাম গুৱাহাটী। তো মামীহঁতে ফুৰাবলৈ গুৱাহাটী লৈ যাব, মামী টিকলু দুটা আৰু ভাইটি আৰু মই গৈছোঁ মামীহঁতৰ ঘৰ। তো মামী বজাৰত যাওঁতে মামীহঁতৰ কাৰণে কঁঠাল নাৰিকল এনেকুৱাকৈ লৈ আহিলোঁ ঘৰৰ পৰা। আৰু এয়া মাহী আৰু টিকলু, এয়া টিকলুটো চাওক বহুত দিনৰ মূৰত দেখিছে নহয় তাক। আৰু এইফালে ডাঙৰটোও আছে, ডাঙৰটোও আছে কোনোবা ফালে আছে আৰু সি, আৰু এয়া টিকলুটো। তো সিহঁতৰ কাৰণে এয়া মিঠাই চিঠাই কিবাকিবি লৈ আহিছোঁ আৰু। আৰু এইফালে আহি পেলাই অকণমান ৰেষ্ট লৈছোঁ, ৰাতিপুৱা 6:30 বজাতেই আহিছোঁ গাড়ীত উঠি পেলাই, 8:30 বজাত পূৰা ৰঙীয়া পাইছোঁহি, আৰু ইমান ভাগৰ লাগিছে আহি পেলাই। আৰু এতিয়া মুখ হাত ধুই পেলাই যাব লাগিব। তো তাৰ আগত এইকেইটাক চাওকচোন পূৰা টিভিত। আৰু এইফালে ডাঙৰ বাবু একো যিহেতুকে খাই অহা নাই, সেইটো কাৰণে মাহীয়ে ৰাতিপুৱাই উঠি পেলাই মামী মাহীয়ে ভাত বনাইছে, মাছ পূৰা মেচকা টেঙাৰে বনাইছে, আৰু ইমান টেষ্টি লাগিছে খাই পেলাই, বহুত টেষ্টি আৰু মেচকা টেঙা মাছেৰে খায়। তো আৰু আছে আলু ভাজি, আলু ভাজিটো সকলোৰে সৰু ডাঙৰ প্ৰিয়, মোৰ বাৰু বেছিয়ে প্ৰিয়। তো এয়া এতিয়া ভাতকেইটা পূৰা একদম জল্দা জল্দি খাই পেলাই ওলাই ল'ম, যিহেতুকে গুৱাহাটী যাব লাগিব। 8:30 বাজি গৈ এতিয়া 9:00 বাজিল। তো মামীয়ে কৈছে তহঁতে ভাতখিনি খাই লওঁ আৰু মই গৈ আছোঁ। তো ভাত খাই পেলাই আকৌ মুখ চুখ ধুই পেলাই ওলাই মেলি ৰেডি হৈ গ'লোঁ। এতিয়া 9:30 বাজিল আৰু এতিয়া যামগৈ, ৰাস্তাত পূৰা একদম গাড়ী ৰেডি হৈ আছে, এতিয়া যোৱাহে কথা। আৰু মাহীয়ে নাযায়, আমিকেইটাই যাম, মামী টিকলু দুটা মই আৰু ভাইটি। আৰু মামী ওলাই আহি আছে এইফালে পূৰা একদম, পানী বটল চটল লৈছে আৰু কিবাকিবি বেগত লৈছে আৰু লগা বস্তু লাগিব পাৰে। তো এতিয়া পূৰা একদম টাটা বাই বাই দি লৈছে এইটো গুৱাহাটী বুলি। তো এতিয়া আগত বহি লৈছে আৰু আমি চিলড্ৰেন পাৰ্টিকেইটা পিছফালে, পূৰা একদম যোৱাহে কথা এতিয়া। আৰু ক'ত যাওঁ ঠিকনা নাই, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব শেষলৈকে। আৰু গলিটো চাওকচোন, ৰাস্তাত পূৰা ওলাওঁতে ইমান প্ৰব্লেম হৈ যায়, আৰু হাইৱেটো এইটোৱে, হাইৱেটো মানে ৰঙীয়াৰ এইটোৱে। আৰু এতিয়া ধুনীয়াকৈ গৈ আছোঁ আৰু মই খিৰিকীমুখত বহি লৈছোঁ, মানে মাজত বহিব নোৱাৰি ইমান গৰম, আৰু 4টা বহিছোঁ যিহেতুকে। আৰু পূৰা একদম এইখন নতুন ব্ৰিজখন বনাইছে ৰঙীয়া, দেৰি হ'ল, তো এইখন পূৰা একদম ধুনীয়াকৈ বনাই দিছে, পূৰা স্পীডত গৈছে আৰু ইমান মজা লাগিছে গৈ পেলাই। গাড়ীয়ে ক'তো একো নাই, মানে নতুন জেগাত চবেই ভাল লাগে আৰু, নতুন বস্তুত চলাই ভাল লাগে ন, গাড়ী চাড়ীবিলাকো মজা। আৰু মামাক দেখিছে নহয় আহিব নাপালে, ছুটি নাই যিহেতুকে, সেইটো কাৰণে মামাক ভিডিঅ' কল কৰি পেলাই দেখাই আছে। আৰু আমাৰ পূৰা ছামাৰ ভেকেশ্যন মজা আৰু, মামীয়ে গৰম বন্ধ বুলি ফুৰাবলৈ লৈ গ'লে। আৰু ক'ত যাবি ক, ৰাস্তাতে ডিচাইড কৰিলোঁ এতিয়া ক'ত ক'ত যাম। প্ৰথমতে যাম প্লেনেটেৰিয়াম, যিহেতুকে মই তাৰকা গৃহ চায়ে পোৱা নাই, ইমান ডাঙৰ হ'লোঁ গুৱাহাটী, ইমানবাৰ গ'লোঁ তথাপিও মানে চাই পোৱা নাই। তো ভাবিলোঁ বাবুহঁতেও চাব আৰু ময়ো চাওঁ কেনেকুৱানো কি। তো ইয়াততো ভিতৰত মোবাইল এলাউ নকৰে, তো সেইটো কাৰণে বাহিৰৰ অকণমান দেখাই দিছোঁ, ইমান ধুনীয়া লাগিছে নহয়, ইমান ধুনীয়াকৈ বনাইছে। আৰু এয়া চাওক, মানুহ ভাবিছোঁ ইয়াত নায়েই নেকি, ইমান কম মানুহ। যেতিয়া মানে ভিতৰলৈ গ'লোঁ তেতিয়াই গম পাইছোঁ টিকেটৰ কাৰণে মানুহবিলাক এয়া লাইন পাতি বহি ৰখি আছে, আৰু টিকেট কাউণ্টাৰটো মানে খুলি নাই দিয়া, যিহেতুকে এটা শ্ব' হেনো ভিতৰত চলি আছে, সেইটো কাৰণে বাহিৰত এনেকুৱাকৈ মানুহবিলাক ৰখি আছে, কাউণ্টাৰত মানুহ নাই। তো লাইন পাতি লৈছে আৰু চবেই, আৰু ভিতৰত যোৱা, ভিতৰত
আসন মাত্ৰ 140টা আছে, তো সেইটো কাৰণে মানুহ পূৰা লাইন পাতি লৈছে আৰু এজন মানুহক মাত্ৰ 4টা টিকট দিব। ময়ে লাইন পাতিলোহেঁতেন, যিহেতুকে আমি 5টা আছোঁ সেইটো কাৰণে মামীও লাইনত থাকিব লাগিব, তো মামী 3টা টিকট ল'ব, মই 2টা টিকট ল'ম। আৰু তাতে থকা যিমান মানুহ আছে সবেই তেনেকুৱাই কৰিছে, আৰু ইয়াতে ধুনীয়াকৈ লিখা আছে দিনৰ 11 বজাত অসমীয়া, তাৰপিছত ইংৰাজী এনেকুৱাকৈ লিখা আছে। আৰু আমি গৈ গৈ ইমান বেদলাগ, আমি ইংৰাজীত চাব লগা হ'ল, একো বুজি চুজি নাপালোঁ। আৰু ভিতৰখিনি অকণমান দেখাই দিছোঁ দেই মনে মনে, তো মোবাইল এলাউ নাই, তো মোবাইল বন্ধ কৰি পেলাই চালোঁ আৰু। ভাল লাগিলে, চাই মাথাটো অকণমান ঘূৰি গ'ল। কোনোবাই যদি চাইছে গম পাইছে, আৰু কোনোবাই যদি চোৱা নাই আহি পেলাই চাব, ভাল লাগে আৰু, ইমানো বেয়া নলগা নহয়। আৰু ইমান গৰম যিহেতুকে পৰিছে, বাহিৰত আইচক্ৰীমে খাওঁ, তো আইচক্ৰীমৰ কাৰণে মানুহ ভৰ্তি হৈ গৈছে পূৰা। তো চাৰিজনে মামীয়ে নাখালে, আমি চাৰিজনে 4টা আইচক্ৰীম ল'লোঁ। লৈ পেলাই এতিয়া আৰু নেক্সট ডেষ্টিনেশ্যনত যাম, মানে আৰু কি চাম ভাবিলোঁ ইয়াতে। তো আইচক্ৰীম চাইচক্ৰীম খাই পেলাই গ'লোঁ আমি ফ্ৰ'জেন প্লেনেট। তো সেইটো ভিডিঅ' মই এক্সট্ৰাকৈ দি দিম, বহুত লং হৈ যায় সেইটো কাৰণে, সেইটো ভিডিঅ' এক্সট্ৰাকৈ আপোনালোকে দেখিবলৈ পাব। তো তাৰ আগত কলাক্ষেত্ৰ গৈছিলোঁ, কলাক্ষেত্ৰতো বহুতেই আহিছে, ময়ো আহিছোঁ 2-3 বাৰমান, কিন্তু মই উঠা নাই, এটা বস্তুতে উঠা নাই। তো ওপৰতে যায় যে মাছ ট্ৰেইনখন যে আছে, মাছৰ চেভত মানে যায় যে ট্ৰেইন, তো সেইখনত মই উঠা নাই। তো মোৰ ধান্দা সেইটোত উঠিবৰ কাৰণে, আৰু পোৱালিকেইটাৰ ধান্দা ইয়াত খেলনা বস্তু ঢেৰ আছে নহয় তাত খেলিবৰ কাৰণে। তো এতিয়া টিকট মামীয়ে লোৱা মানি মই অকণমান ভিডিঅ' আগৰ ফালে কৰি দি পেলাই এতিয়া টিকট দি পেলাই দেখুৱাই পেলাই ভিতৰত সোমাই গ'লোঁ। আৰু আগতকৈ বহুত ধুনীয়া কৰিছে, মই যেনিবা 2-3 বছৰ আগতেই আহিছিলোঁ, এতিয়া বহুত বেলেগ হ'ল আৰু, দেখিবলৈ ধুনীয়া বেছি হ'ল। আৰু ইয়াত কিবাকিবি প্ৰগ্ৰেম চলিয়ে থাকে নহয়, তো তাৰ আগত গ'লোঁ, আগত এখন সৰুকৈ মিনি পাৰ্ক এখন আছে, তো সেয়া বাচ্চাৰ কাৰণে। আৰু ইহঁত দুটাই ইমান মানে চিঞৰিছে তাত যাবৰ কাৰণে, তাত যাব হেনো ব'ল, আগতে বোলো ইহঁতক ইয়াতে লৈ যাওঁ। আৰু এতিয়া বাজিছে 3টামান বাজিছে চাগে, তো একো খোৱা নাই এতিয়ালৈকে, একো খোৱা নাই। ঘৰত আমি হ'লেও ভাত খাই আহিছোঁহে, মামীটো একোৱে খোৱা নাই। খাই আছে যিহেতুকে ৰং ধেমালি, সিহঁতে আগে আগে দৌৰি দৌৰি গৈ পেলাই খেলাত লাগিয়ে গ'ল। মই আৰু বোলো সৰু বস্তুৰ খেলনা, আমাৰ গাঁৱে চাৱে থাকিলে খেলিলোহেঁতেন, ইয়াততো আৰু খেলিলে চবে হাঁহিব ন, ইমান ডাঙৰ হৈ পেলাই খেলিছোঁ। আৰু বোকা বোকা তলত আছিলে, কিনো খেলিম, বোকাত আহি পেলাই ডাইৰেক্ট পৰিম পিছলি আহি পেলাই, সেইটো কাৰণে নেখেলিলোঁ। কিন্তু ওপৰত এনেই উঠি পেলাই চাওঁ বোলো, তো সিহঁতৰ খেলনা বস্তুত আমি ডাঙৰে উঠি পেলাই চালোঁ, তো সেয়া খেলি চেলি হৈ গ'ল আৰু, সিহঁতৰ আৰু নাই আৰু খেলিব লগা। তো এতিয়া এয়া মাজে মাজে গৈছোঁ আৰু, এয়া চাওকচোন কি ধুনীয়াকৈ হাতীটো মানে থৈ দিছে। তো মাজে মাজে গৈ পেলাই ইয়াত ফটো মানে ৰিল চিলছ কিবা কিবি অকণমান এনেই বনাই ল'লোঁ, ইমান ধুনীয়া লাগিছে আহি পেলাই। আৰু মানুহ অত্যন্ত ভিৰ, যিহেতুকে ছানডে আছিলে, ছানডে চবতেই মানুহ হৈছে আৰু, চব ওলাই আহিছে ঘৰৰ পৰা। আৰু এইখন ব্ৰিজখনতো ফটো চটো উঠি ল'লোঁ, ইমান ধুনীয়া লাগে, এইখন দেখিবলৈ কিবা এটা মানে ধুনীয়া আৰু, ফটো নুঠাকেনো কেনেকৈ থাকোঁ নেকি। তো ইয়াত ফটো উঠি ল'লোঁ, লৈ পেলাই আগফালে আমি মানে আগবাঢ়ি গ'লোঁ, পুৰা একদম ধুনীয়াকৈ গৈ পেলাই এইফালে ফুলবিলাকেই দেখিলে ভাল লাগে, ইমান ধুনীয়া ধুনীয়াকৈ ফুলবিলাক মানে ৰুই থোৱা আছে। আৰু ইয়াতে ফটো উঠি আছে মামীয়ে আৰু কেমেৰামেন, পুৰা বহি লৈ পেলাই ফটো উঠাই আছে সিহঁত দুটাক, আৰু সিহঁত দুটাই ধুনীয়াকৈ ফটো চটো উঠি ল'লে, আমিও উঠি ল'লোঁ। তাৰ আগত ইয়াতে এখন দেখিলোঁ দোকান, সিহঁতে ক'লে পানী খাম আৰু চিপ্ছ খাম বুলি, তো সেইটো কাৰণে পানী আৰু চিপ্ছ ল'বৰ কাৰণে এখন দোকানত আহি গ'লোঁ। আৰু ইয়াত অকণমান দামটো বেছি হয় যিহেতুকে ভিতৰৰ দোকান ন, তো সেইটো কাৰণে সিহঁতে চিপ্ছ ল'লে আৰু এটা কিবা বেলেগ চিপ্ছ, নাম চাম নাজানো, অকণমান মতা মতা টাইপৰ দেই, দেখাই আছোঁ ৰ'ব পকাকৈ, খাইছে যদি গম পাব। মোৰ কিন্তু খাই বিৰাট ভাল লাগিছে, কিবা এটা ভাল লাগিছে মানে, একো মছলা নাই, নিমখ নিমখ আছে, আৰু অকণমান মতা মতা চিপ্ছটো ডাঙৰ ডাঙৰ দেখাই দিছোঁ ৰ'ব, ইয়াৰ চাওকচোন, খাই পেলাই বহুত ভাল লাগিছে, কোনোবা খাইছে যদি গম পাব, টেষ্টটো অকণমান বেলেগ ধৰণৰ, খাই মজা। আৰু পানী বটল আৰু চিপ্ছ খাই পেলাই আমি পুৰা একদম আগুৱাই আগুৱাই গ'লোঁ। আৰু এইফালে আছে ইয়াতে পুৰণা বস্তুখিনি আছে আৰু কিবাকিবি, সাজ পোছাক কিবাকিবি ঢেৰ, সংগ্ৰহালয় মানে এইটো, মানে ইয়াত সংগ্ৰহ কৰি পেলাই থৈছে চাবলগীয়া বস্তু, মই যিহেতুকে আগতে চাইছোঁ। আৰু গৰম কাৰণে আমি তাত নগ'লোঁ, যিহেতুকে টাইমো শ্বৰ্ট, তো সেইটো কাৰণে আহি গ'লোঁ ইয়াতে, য'ত মানে ট্ৰেইনত মানে উঠিবলৈ পাম আৰু, মাছ সেইখনত, মাছ ট্ৰেইনত। আৰু টিকট বহুত বেছিয়ে লৈছে, 70 টকাকৈ লৈছে এজনৰ, মানে বহুত বেছিয়ে হৈছে। আৰু যিহেতুকে অকণমানহে ঘূৰায়, বেছি জেগাও নুঘূৰায়, তো তাৰ আগত আহি পেলাই ইমানেই বেছি ভাগৰ লাগিছে, বোলো তাত চকীকেইখনমান আছে, টিকট কটাৰ আগত অকণমান বহি লওঁ। তো ধুনীয়াকৈ ইয়াতে বহি লৈছোঁ আৰু, ভাবিলোঁ বেছি দেৰি কৰিব নোৱাৰি মানে, তো ইয়াতে উঠিব লাগে, বেছি দেৰি কৰি থাকিলে নহ'ব, সেইটো কাৰণে মই টিকট কাটি ল'লোঁ 5টা, 5জনৰ কাৰণে।
ধুনীয়াকৈ পাঁচটা টিকট কাটি ল'লোঁ, 70 টকাকৈ লৈছে, বহুত বেছি লৈছে সঁচাকৈ কৈছোঁ। কাৰণ যিহেতুকে জেগাখিনি বেছি নুঘূৰাই ন, অকণমানহে ঘূৰায়, বেছি ঘূৰালেও কথাটো অলপ বেলেগ আছিলে। আৰু উঠিছোঁ, উঠি পেলাই নামিব হ'লে মানে ধৰি লওক আপোনাৰ 5 মিনিটমান উঠাই চাগে, 5 মিনিটত 70 টকাকৈ, তো পূৰা একদম ৱেষ্ট হ'লেও এনজয়টো লৈছোঁ আৰু, লোৱাটো এনজয় লৈছোঁ। আৰু এইফালে পূৰা ধুনীয়াকৈ টিকট চিকট দেখুৱাই পেলাই উঠি গ'লোঁ ওপৰত, যিহেতুকে ওপৰৰ পৰা উঠি যাব লাগিব। আৰু পোৱালিকেইটা ইমান ফূৰ্তি পাইছে, সিহঁতে পূৰা দৌৰি দৌৰি গৈছে। পোৱালিকেইটাৰ কথা বাদেই দিয়ক, মই ডাঙৰজনীয়ে ইমান ফূৰ্তি পাইছোঁ উঠিবৰ কাৰণে, পূৰা একদম কি ক'ম আৰু, এক্সাইটেড। উঠি পোৱা নাই, উঠিবলৈ বহুত হেঁপাহ আছিলে, মন আছিলে, আগতে আহোঁ আহি পেলাই ইয়াত উঠিবলৈ নাপাওঁ, ঘূৰি ঘূৰি যাওঁ, আৰু এতিয়া উঠিম। যিহেতুকে ইয়াত 4 জনকৈ বহাই নিছে, আমি আছোঁ 5 জন, তো ভাবিলোঁ কেনেকৈ বহোঁ। তো পোৱালিকেইটাক আগত উঠাই দিলোঁ, দি পেলাই মামী আৰু মই পিছফালে আমি দুটা বহিলোঁ। মানুহজনে যিহেতুকে ক'লে 5 জনো বহিব পাৰিব, তো সেইটো কাৰণে বহিলোঁ। ভাবিলোঁ আৰু বেলেঞ্চ কিবাকৈ যদি আৰু কিবা হেৰ ফেৰ হয় কি হ'ব, তো সেইটো কাৰণে কৈছে একো নহয়, আগত 3 জন আৰু পিছত আমি মামী আৰু মই 2 জন উঠি ল'লোঁ। উপায় নাই আৰু, এতিয়া বেলেগ বেলেগকৈ কেনেকৈ বহোঁ জানো, বহোঁ বাৰু, বেলেগ বেলেগকৈ বহিলে ভালে নালাগিব, সেইটো কাৰণে গোটেইকেইটা একেলগে আহিছোঁ, একেলগে বহিম ন। আৰু ভাইটিক অকণমান কেমেৰাটো ধৰিবলৈ দিছোঁ সেইফালৰ পৰা, ষ্টাৰ্ট নোহোৱা মানে। আৰু গোটেই ভিউটো বাৰু দেখি নাপালেও এইখিনি জেগা আৰু অকণমান দেখিবলৈ পায়, যোনে উঠিছে গম পাব। তো মই ফাৰ্ষ্ট টাইম উঠিছোঁ আৰু ভয়ো লাগিছে অকণমান, এডাল হেৰিৰে গৈছে পূৰা, চাওকচোন কিবা এটা ভয় লাগিছে, ইহঁতে পূৰা একদম চিঞৰি আছে। ভালো লাগিছে অকণমান অকণমান বাহিৰৰ মানে দৃশ্যটো দেখিবলৈ পোৱা যায়, কি ক'ম আৰু, ইয়াত এনেকুৱাকৈ এইটোৱে আছে। আৰু যদি ভৱিষ্যতলৈ কিবা ডাঙৰকৈ পাতে, এম্যুজমেণ্ট পাৰ্ক চাৰ্ক কিবা ডাঙৰ চাঙৰ ধুনীয়াকৈ যেনেকৈ বাহিৰত দেখিবলৈ পাওঁ, তেনেকুৱা পাতিলে ভাল লাগিব, যেনিবা উঠিবলৈ পাম। আৰু নাজানো আৰু পাতে নে মানে কৰে নে নকৰে নাজানো, কিন্তু আশা এটা আছে পিছলৈকে এনেকুৱা ইয়াতকৈ ডাঙৰ কিবা বনোৱাৰ। আৰু মামী পূৰা ইয়ো ইয়ো দি পেলাই পূৰা চুৱেগত গৈ আছে, আৰু ময়ো এইফালে পিছফালে বহি পেলাই অকণমান কেমেৰা লৈ পেলাই, আৰু পূৰা হিলি আছে, যিহেতুকে এটা মানে হেৰিতে গৈছে ন ট্ৰেইনখন, সেইটো কাৰণে হিলি আছে। আৰু বিশ্বাস কৰে অকণমান সময় মাত্ৰ পালোঁ আৰু, এই চক্কৰটো ঘূৰিলে পায়ে গ'লোঁ মাত্ৰ 5 মিনিট। আৰু মন গৈছিলে উঠিবলৈ, আৰু যদি দুপাকমান উঠালে হয় তেতিয়া বেছি ভাল লাগিলেহেঁতেন, পইচাটোও মানে ৱেষ্ট যোৱা যেন নালাগিলেহেঁতেন, কিন্তু উপায় নাই আৰু, অকণমানেই উঠাইছে, চলি যাব। তো আমি পূৰা একদম ফুল এনজয় কৰিলোঁ, আপোনালোকে আহিলে উঠিব গৰমৰ বন্ধত, আমি পূৰা একদম মজা লৈ ল'লোঁ পোৱালিকেইটাৰ লগত গৈ পেলাই, স্কুল পাতিটো নায়েই মামীৰ কাৰণে, আৰু গৰম বন্ধত এনজয় ল'বলৈ পালোঁ পোৱালিকেইটাৰ লগতে। আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ একদম শেষলৈকে চাই থাকিব। তো এপাক ঘূৰি হোৱাৰ পিছত আমাৰ ষ্টেচন আহি পালোঁ, এতিয়া নামিব লাগিব। আৰু মামী আৰু মই লাষ্টত নামিম, যিহেতুকে সিহঁত দুটাক নামিবলৈ দিলোঁ, মানে গোটেইকেইটা যদি নামিবলৈ যাওঁ পৰিব লাগিব, সেইটো কাৰণে পূৰা এজন এজনকৈ ধুনীয়াকৈ নামি ল'লোঁ। আৰু এতিয়া আমাৰ এইটোত উঠি হৈ গ'ল, বিশ্বাস কৰে ইমান বেছি ভোক লাগিছে, তাৰ পৰা ওলালোঁ বাহিৰত, ইমানেই বেছি ভোক লাগিছে মানে ভোকতে থাকিব পৰা নাই, আমিতো খায়ে আহিছোঁ তথাপিও ভোক লাগিছে ইমানখিনি ফূৰ্তি কৰাৰ পিছত। আৰু মামীয়েতো একোৱে খোৱা নাই, তো এতিয়া ভাবিলোঁ কিবা এটা খাই লওঁ। তো সোমালোঁ এইখনত, সোমাই পেলাই কি হ'ব, পাকঘৰ আছিলে, এয়া পাকঘৰ লিখাই আছে 4টা বজাত কোনে আৰু ভাত থ'ব। তো ভাত আছিলে, খাবলৈ বহিলোঁ, কি বুলি কয় ছোৱালী এজনী আহি পেলাই কৈছে ভাত আছে, আমি ধুনীয়াকৈ আৰু মেনু চেনু চাই লৈছোঁ কিবা অৰ্ডাৰ দিম, কৈছে ভাত আছে, তৰকাৰী আছে আৰু কচু আছে, 80 ৰুপিজ দালি আছে, বেলেগ একো নাই, মাছ মাংস একো নাই, একোৱে নাই। তো আমি ক'লোঁ আপোনালোকৰ যদি পইচাটো কমাই নলয়, পইচা কমাই নলয় হেনো, সেইটো কাৰণে আমি কিয় খাম। তো আহি আহি পেলাই বেলেগ এখন জেগাত আখল বুলি আছে লৈ আহিলে, তো আখলত খালোঁ, সোমালোঁ, তাতো লাষ্ট 4:30 বাজি গ'ল, কৈছে ইমানখিনি আইটেম আছে আৰু বেলেগ একো নাই। তো পূৰা একদম ধুনীয়াকৈ বোলো এইখিনিয়ে খাওঁ, আৰু দালি 3বিধমান আছিলে, আৰু এয়া এইটো ক'লা ক'লা দেখিছে নহয়, এইটো তেতেলীৰ চাটনি, অঁ তেতেলীৰ চৰি চাটনি নহয় দেই, তেতেলীৰ আঞ্জা হয়, অলপ মিঠা মিঠা টাইপ, আৰু এইটো মাছ আছিলে। আৰু এইফালে চাটনি দিছে, আলু ভাজি দিছে, তৰকাৰী দিছে, আইটেম আছে কিন্তু কৈছে শেষ হৈ গ'ল কাৰণে অকণমান কমেই আছে। ইমান টেষ্টি লাগিছে খাই পেলাই, আৰু বিশ্বাস কৰে টেষ্টি নেলাগিলেও এতিয়া টেষ্টি লগা বুলিয়ে ক'ব লাগিব, দিয়কচোন ভোকত থাকিলে চব বস্তুৱে টেষ্টি লাগে খাই পেলাই, আৰু টেষ্টি আছিলেই দিয়ক, টেষ্টি নথকা বুলি ক'ব নোৱাৰি। আৰু এইফালে মামী বাবুহঁতে বহি লৈছে, আৰু ডাঙৰ বাবু আৰু আমাৰ ভাইটিয়ে মানে সেইফালে বহিছে,
মামী টিকলোঁ মই আমি এইফালে বহিছোঁ আৰু এইটো পুৰা একদম বীজলকীয়াৰ আচাৰ। প্ৰথমতে ভাবিছিলোঁ কি বস্তু, কিন্তু চব ডাইনিঙে থৈ দিছে, সেইটো এটা ভাল লাগিছে। যিমান লোৱা যিমান খোৱাৰ ইচ্ছা, কিন্তু ইমান জ্বলা আছিলে, মই অকণমানে লৈ পেলাই খালোঁ আৰু খাই পেলাই বহুত ভাল লাগিছে। ভাতকেইটা 4:30 বজাত শান্তিত খালোঁ, বিশ্বাস কৰে ইমান ভোক লাগি আছিলে নহয়, চব ভোক মানে আৰু কমি গ'ল। 4:30 বজাত ঘূৰি ফুৰি পেলাই ভাত খোৱা, চব হোটেলত মানে ভাত নোহোৱাই গৈছে, সেইখনত মানে ভাগ্যৰ বলত কিবাকৈ পালোঁ আৰু। পাই পেলাই ধুনীয়াকৈ খাই এতিয়া ঘৰলৈকে যাম। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট কৰিব, আৰু নতুনবিলাকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।